এতিয়া আমি নাও বনাম কি বনাম নাও এই সমানে দুই ভাঁজ কৰিলো সমানে দুই ভাঁজ কৰিলো দেখিছা এতিয়া আমি কি কৰিম ইয়াৰ মাছটো কেনেকৈ উলিয়াম চাই লম মাছটো ক'ত আছে এনেকৈ কৰি ইয়াত দাগটো দিলম এইটো কি হ'ল হু মাছ হ'লনে এই মাজত আঙুলি দি পেলাই এইফালে ভাঁজ কৰিলো দেখিছা সমানকৈ ইয়াত ভাঁজ কৰিলো তাৰ পাছত আকৌ ইয়াত সমানকৈ ইয়াত ভাঁজ কৰিলো সমান কৰিলো বা হৈছে ন সমান অঁ এতিয়া আমি কি পালোঁ এইটো শ্বেপ পালোঁ চোৱা দেখিছা এইটো ইয়াত চোৱা ইয়াত এনেকৈ দুখিলা ওলাই আছে নহয় এইফালে এইফালে এইটো ভাঁজ কৰি দিম আকৌ এইফালে উল্টাকৈ এইফালে ভাঁজ কৰি দিলোঁ কৰিলোঁ দুইফালে ভাঁজ কৰিলোঁ দেখিছা ইয়াত এতিয়া মাজত চোৱা এনেকুৱাকৈ কৰি নাও বনাইছোঁ এইটো চোৱা এনেকৈ কৰি এইফালে এইটো ভৰাই দিলোঁ এইফালে সোমাব বিচাৰিছে ন ইয়াত সোমাই দিলোঁ আঙুলি দি দিবা এইটো এইটো হ'ল এতিয়া লাহে লাহে অকণমান ইয়াত আমি এনেকৈ কৰি দিম এনেকৈ কৰি দিম তেতিয়াহে ধুনীয়া হ'ব হয়নে দেখিলা এইটো হ'ল ইয়াৰ পিছত কি কৰিম এইটো ফাক আছে দেখিছা আকৌ এইটো এনেকৈ ভাগ এইটো হ'ল এতিয়া আমি এইফালে এটা ওলাইছে এইফালে ওলাইছে নে ইয়াক এইফালে নি ইয়াত লগাই দিম আৰু ইয়াত হেঁচা মাৰি এনেকৈ হেঁচি দিবা আকৌ এইটো উল্টাফালে হেঁচি দিলোঁ গম পালা তাৰপাছত কি কৰিম এইটো কৰিলোঁ অঁ ইয়াতে আমি নাওটো হৈ যাব এতিয়া চাবা দেই আৰু এভাজ কৰিব পাৰোঁ নকৰিলে ইয়াতে হৈ যাব নাওটো এনেকৈ মেলি দিম ধৰি কি হ'ল এইটো নাও হ'ল ভাল লাগিছে